ভালকে দেখাইছো 1,14,999 এখন চাও কিমান দামি সাইকেল ওহো এখন যদি পালো হয় ন পুরা মজা হৈ গল আৰু গাইছ এয়া চাওক মই ইমান ফেমাস ইউটিউবাৰ মোৰ লগত ফটো তুলি আছে আৰু গাইছ আপোনালোকেতো জানে বৰবাৰীত এভিকচন চলি আছে আৰু এই বিল্ডিংটো সাগে আপোনালোকে দেখিছে বিল্ডিংটোৰ ফটো ভিডিও বহুত বেছি ভাইৰেল হৈ আছে Hello, what's up, guys? Ki khobor apunalokor. I hope ki hokolure khobor bhal aru hodai bhale thakibo. Aji aku bohut dinor murot eta blog eta banai asu. Mane aji eta cycle ride eta ase. Mane amar iyate apunaloke jane cycle ride pur hoi thake. Mane kiba special day ba kiba festival kiba occasionot cycle rally cycle ride pur hoy. Te aji eta ride eta ase. Mane aji hol holi no, ekane holi buli ride eta ase. Te tar karone eta goi asu amar starting point tu hol Christian Busti. Wonder Wheels তাতে তার পর স্টার্টিং হয় তে ইতিয়া মই বর্তমান গৈ আছো গণেশগুড়ি তাতে মু লগৰ এজন আহিব তাক লগ কৰো কৰি কেনে আমি খ্ৰীষ্টান বস্তি লৈকে যাও আপোনালোকে চাই থাকক আৰু গাইস ইতিয়া গণেশগুড়ি পাই গলো আৰু এয়া চাওক ইয়াতকো লগ পাই গলো এয়া ইয়া তিনিজন আৰু এখনে হল Wonder Wheels ইয়াতে আছিল আমাৰ স্টার্টিং পইণ্টটো আৰু ইয়াতে এয়া চাওক ৰাইডাৰবোৰ আহিছে আৰু এতিয়া ৱণ্ডাৰ হুইলছৰ ভিতৰলৈকে যাওক এইখানে চাইকেল চাওক আপোনালোককো দেখাও এয়া চাওক ইহঁতে পুৰা চাইকেল চাই আছে দামী দামী চাইকেলবিলাক আৰু ভিতৰত এয়া চাওক আৰু এইখন চাওক এখন জাইণ্টৰ চাইকেল হয় ইয়াতে মডেলটো লিখা আছে XTCSLR29-2-2021 আৰু ইয়াতে চাওক দামটো লিখা আছে ভালকৈ দেখাই দিছোঁ 1,14,999 এখন চাওক কিমান দামী চাইকেল ওহো এখন যদি পালো হয় ন পুৰা মজা হৈ গ'ল আৰু গাইছ এয়া চাওক মই ইমান ফেমাস ইউটিউবাৰ মোৰ লগত ফটো তুলি আছে আৰু এয়া আমাৰ দাদাই সবকে ফাকুৱা লগাই আছে এয়া আমাৰ ভাই আৰু বাকী এপিনে এয়া লাকি এয়া ভাই এয়া আমাৰ দাদা বাকীখিনি পিছত নেকি আৰু বাকী এয়া ৰাজুদা ৰাজুদা মেইন বস্তুটো ওলোৱা এটা বহুতে খাতাৰনাক বস্তু ওলাব আপোনালোকে ভাবিবও নোৱাৰে এয়া চাওক জুই এইটো গোপ্ৰ কি আছিল এইটো হ'ল গোপ্ৰ এইট এতিয়া আপোনালোকে এইটোৰ কেইটামান শ্বট দেখা পাব আৰু আৰু গাইজ এতিয়া আমাৰ ৰাইডটো আৰম্ভ হৈ গ'ল আজি বেছি লং ৰাইড নহয় ইয়াৰ পৰা বৰবাৰীত যে আছে সাই বাবা মন্দিৰ তালৈকে হ'ব তে বলক এতিয়া ডাইৰেক্ট তাতে লগ পাই আছোঁ আমি সবে মিলি কেনে হোলি সেলিব্রেট করলো বহুত এনজয় করলো বাকি আপনাদেরকেতো জানে বৰবাৰীত এভিকচন চলি আছে আৰু এই বিল্ডিংটো সাগে আপনাদের দেখিছে বহুত ভাইরাল হৈছে বিল্ডিংটোর ফটো ভিডিও এখানে ভাবিলো আপনাদের দেখাই দিও আৰু আজির ব্লগটোত এখিনিয়ে আকো নেক্সট ব্লগত লগ পাম তেতিয়ালৈকে বাই বাই কিপ লাভিং কিপ সাপোর্টিং